আপোনালোকে মোৰ চেনেল চাপৰ হিমাংশী দলৈ এণ্ড ৱেলকাম বেক টু মাই চেনেল। মোৰ চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই বহুত দিনৰ মূৰত ব্লগ এটা বনাম বুলি ভাবিছোঁ, চ' ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আৰু মই গা পা ধুই আজৰি হৈ দোকানলৈ আহিলোঁ। মোৰ হাজবেণ্ডে আজি কাম এটাৰ কাৰণে যোৰহাট যাব, চ' আজি দিনৰ দিনটো দোকানত মই থাকিব লাগিব। আৰু মই যোৱাকালি মানে ধুনীয়া এটা মানে ৰেচিপি বনাই থৈ দিছোঁ আৰু আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ লাষ্টলৈ চাই থাকিব। আৰু আজিৰ ব্লগটো মানে আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ ব'লক। এই বাৰ্নাৰ ষ্টেণ্ডটো আমি দোকানত নতুনকৈ বনাইছোঁ। তো কেনেকুৱা লাগে আপোনালোকে কমেণ্ট বক্সত জনাই দিব। দোকানটো সৰু হয় কিন্তু ইয়াতে আমাৰ বহুত সপোন আছে। আৰু এই কাৰোবাক যদি গান বজোৱা বক্স এনেকুৱা বক্স লাগিলে আমাক কণ্টেক্ট কৰিব, আমাৰ দোকানৰ পৰা ল'ব পাৰিব। বেছিকৈ কথা পাতি নাথাকোঁ, কথা ক'বলগীয়াও নাই মোৰ একচুৱেলি। আৰু এতিয়া মই মানে ৰেচিপিটো আপোনালোকক দেখুৱাই দিম। আপোনালোকে মানে ৰেচিপিটো ভালকৈ চাব। ৰেচিপিটো মানে কি আৰু, আপোনালোকে ৰাতিপুৱাইতো ভাতৰ লগতো খাব পাৰিব আৰু ৰাতিপুৱা আপোনালোকে শুকান ৰুটি লগতো খাব পাৰিব। আৰু আপোনালোকো বনাই চাব আৰু কমেণ্ট বক্সত মানে বনাই মানে আপোনালোকে কমেণ্ট বক্সত মোক জনাই দিবগৈ যে আপোনালোকে কেনেকুৱা পালে। তো বলক, তেলটো গৰম হৈ গ'ল। ইয়াতে ফাৰ্ষ্টে আমি দিম গোটা জিৰা মছলা আৰু দিছোঁ পিঁয়াজ। মন কৰিব এই ৰেচিপিটোত অকল আমি পিঁয়াজৰে গ্ৰেভি বনাম। চাই থাকক বাৰু, লাহে লাহে এনেও গম পাব। আৰু পিঁয়াজটোৰ কালাৰ অলপ চেঞ্জ হোৱালৈকে এইটো ভাজি থাকিব লাগিব। আৰু ইয়াতে লগাইছোঁ আমি মছলাবোৰ। মছলা মানে ইয়াতে ৰেড চিলি পাউডাৰ আৰু যিমানখিনি পাউডাৰ দিবলগীয়া আছে গোটেইখিনি পাউডাৰ ইয়াতে মই একেলগে মিক্স কৰি দিছোঁ। ৰেড চিলি পাউডাৰ, জিৰা পাউডাৰ, ধনিয়া পাউডাৰ এক্সেট্ৰা। এতিয়া দিছোঁ হালধি আৰু তেজপাতা দুকিলা এখিলামান দিছোঁ চাব। আৰু দিছোঁ নিমখ। অলপ লৰাই দিছোঁ, একেলগে মিক্স কৰি দিছোঁ। আৰু এতিয়া আমাৰ পিঁয়াজটো চেঞ্জ হৈ আহিলে এতিয়া আমি দিছোঁ মাংসবোৰ। ব্ৰইলাৰ মাংস হয়। এতিয়া এনেকৈ মিলাই লৈ কেইমিনিটমান এনেকেই ভাজি ল'ব লাগিব ভালকৈ। আৰু 5-6 মিনিটৰ কাৰণে ঢাকনটো বন্ধ কৰি দিছোঁ। আৰু কেইমিনিটমান ভজাৰ পাছত ইয়াতে কেঁচা জলকীয়া খুন্দি পিনে লগাই দিছোঁ। নিজৰ সোৱাদ অনুসৰি দিব, মানে কিছুমানে জ্বলা বেছিকৈ খায় ন, কিছুমানে জ্বলা কমকৈ খায়। আৰু নিজৰ প্ৰয়োজন অনুসৰি জলকীয়াটো দি ল'ব কম বেছিটো। এনেদৰে মানে মাংসটো ভাজি ভাজি সিজাই ল'ম। আৰু কালাৰটো কিমান ধুনীয়া হৈছে আপোনালোকে নিজেই দেখিছে। আৰু এইটো লগতে ভাতটো বহাই দিছোঁ একেলগে গৰমে গৰমে খাবলৈ। পুৰা টেষ্টি খানা হ'ব আজি আমাৰ। আৰু আমাৰ ঘৰত কিছুমানে মানে ব্ৰইলাৰ মাংস নাখায়, সেইকাৰণে অলপ বইল কৰি দিছোঁ। ইয়াতে আলু, শুকান মাছ, আদা, নহৰু, হালধি যিবোৰ দিয়ে আৰু সেইবোৰ দি মই বইল কৰি দিছোঁ। আৰু এইটো আমাৰ নানী, নানী মানে হৈছে মোৰ শাশুমা। কিমান ধুনীয়াকৈ উতলি আছে সেইটোকে দেখাবলৈ লৈছোঁ। আমাৰ মাংস সিজি গ'ল। এতিয়া ফাইনেল পানীটো দিছোঁ, গৰম পানী দিছোঁ মই। ইয়াতে অলপ গৰম পানী দি উতলাই ল'ব লাগিব। তাৰপাছত আমাৰ কুকুৰা ব্ৰইলাৰ মাংসৰ গ্ৰেভি ৰেডি হৈ যাব। ফাইনেলি কিছু সময়ৰ পাছত আমাৰ গ্ৰেভি ৰেডি হৈ গ'ল।
আৰু আপোনালোকে এবাৰ বনাই চাব আৰু বনাই চাই মোক খাই জনাবগৈ আপোনালোকে ৰেচিপিটো কেনেকুৱা পালে আৰু কালাৰটোতো আপোনালোকে দেখিছেই নিজে ক'বই নালাগে আৰু তো বনাই চাব আৰু আপোনালোকক।